নমস্কাৰ বন্ধু বান্ধৱীসকল, জুনমণি কিটচেনলৈ মই আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আন এটা নতুন ৰেচিপিলৈ। আৰু আজিৰ ৰেচিপিটো মোৰ খুবেই প্ৰিয়, আৰু কাৰ কাৰ প্ৰিয় কমেণ্ট বক্সত জনাব কিন্তু নাপাহৰিব দেই। আজি মই ৰেচিপিত লৈ আহিছোঁ গুটি আলু। গুটি আলু বহুতেই আচলতে খাই ভাল পায়, ভাল নোপোৱা মানুহ খুব কমেই ওলাব চাগে। আৰু ইয়াৰ বাবে লৈছোঁ মই পিঁয়াজ এটা, তিনিটা জলকীয়া আৰু অলপমান বাদাম। এতিয়া কেৰাহীখন গৰম হ'বলৈ দিছোঁ। গৰম হোৱাত ইয়াতে মই মিঠাতেল অকণমান দি লৈছোঁ, আৰু মিঠাতেলখিনি এতিয়া গৰম হোৱাত ইয়াতে মই কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ, আৰু পিঁয়াজখিনি অকণমান লৰাই দিম। এইখিনি অকণমান ৰঙচুৱা হ'ব দিম পিঁয়াজখিনি। আৰু ইয়াতে এতিয়া মই সোৱাদ অনুসৰি অকণমান নিমখ দিছোঁ, আৰু অকণমান হালধি দিম। এতিয়া হালধি অকণমান দিছোঁ ইয়াতে, আৰু এতিয়া এইখিনি ধুনীয়াকৈ মই লৰাই দিছোঁ। আৰু এইখিনি এতিয়া মই কাটি থোৱা আলুখিনি দি দিম। এই সৰু আলুবিলাকত কিন্তু খুব লেতেৰা থাকে, সদায় কাটি হোৱাৰ পিছত অকণমান টাইম তিয়াই থ'ব লাগে, আৰু তিয়াই থোৱাৰ পিছত ভালকৈ মোহাৰি মোহাৰি ধুব লাগে। যিহেতু বাকলিখিনি গুচোৱা নহয় ন, সৰু থাকে আলুবোৰ, আৰু সেইবাবে বাকলিত খুব লেতেৰা লাগি থাকে। অকণমান টাইম তিয়াই থৈ আকৌ মোহাৰি দিলে সেই লেতেৰাখিনি সোনকালে গুচি যায়। আৰু এইখিনি মই এতিয়া ধুনীয়াকৈ লৰাই দিছোঁ, আৰু এইখিনি মই সিজিবৰ কাৰণে অকণমান টাইম ঢাকোনখন মাৰি থৈ দিম, আৰু গেছৰ জুইটো কিন্তু কমাই ৰাখিব। এইখিনি এতিয়া ঢাকোনখন আঁতৰাই এয়া চাইছোঁ অকণমান সিজিছেই। সিজাৰ পিছত এতিয়া মই এইদৰে তেলখিনি যাতে তললৈ ধুনীয়াকৈ মাজত আহি যায় সেইবাবে আলুখিনি অকণমান এনেকৈ ছাইড কৰি লৈছোঁ। ইয়াতে মই এতিয়া এই বাদামখিনি দি ল'ম। যিহেতু বাদামখিনি মই এক্সট্ৰাকৈ ভাজি লোৱা নাছিলোঁ, এনেকৈ দিলেই হৈ যাব, মই এইদৰেই কৰি লওঁ। আকৌ কি বেলেগ এটা কেৰাহীত আৰু মই ভাজিম, সেইবাবে এইদৰে মাজতে দি দিলে তেলখিনি যেতিয়া নিগৰি নিগৰি আকৌ মাজলৈ আহি যাব গোটেইখিনি ফ্ৰাই হৈয়ে যাব। আৰু ইয়াতে তিনিটা জলকীয়া দিছোঁ, আৰু জলকীয়াকেইটা মই কাটি দিয়া নাই, যিহেতু মোৰ ঘৰত সৰু টিকলি এজনী আছে, তাই জ্বলা খাব নোৱাৰে, সেইবাবে আমাৰ ভাজিবিলাকত প্ৰায়ভাগ ভাজিতে এইদৰে জলকীয়াবোৰ কাটি দিয়া নহয়েই, যিহেতু তাইৰো ফেভৰেট হয় আলু ভাজি, সেইবাবে জলকীয়াখিনি এনেকেই দি দিছোঁ, পিছত আমি ভাঙি খাই ল'ম। এতিয়া এইখিনি চাম সিজিছেনে নাই। এইখিনি হৈ গৈছে ধুনীয়াকৈ, বাদামখিনিও ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে। এইখিনি এতিয়া মই গেছটো অফ কৰি দিম। এয়া ধুনীয়া টেষ্টি আলু ভাজি হৈ গ'ল, দেখিয়ে চাগে লোভ লাগি গৈছে। যোনে যোনে ভাল পায় কমেণ্ট বক্সত কিন্তু জনাব নাপাহৰিব। আৰু যিসকলে মোৰ ভিডিঅ' আজি নতুনকৈ চাই আছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ। আৰু আজি ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেনেহ'লে এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়া আহিবলগীয়া নতুন নতুন ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকিব। তেনেহ'লে আজিলৈ ইমানতে এৰিছোঁ, পুনৰ লগ পাম আন এটা নতুন ৰেচিপি লৈ। ধন্যবাদ।